এই এতিয়া আকৌ আহিলোঁ এয়া দুপৰীয়া নহয় মানে একেবাৰে পাঁচবেলা হৈ গ'ল এতিয়া আহিলোঁ আপোনালোকৰ মাজলৈ এইফালে দেখিছে ল'ৰাই খৰি ফালিবলৈ লাগি গৈছে এইয়া সেইবোৰ এৰুৱাইছে আৰু সৰু সৰুকৈ চিটি চিটিকৈ কাকা কোনে কোনে বাৰু ল'ৰাই এনেকুৱা কাকা ঘৰ ল'ৰাই এনেকুৱা কাম কৰি ভাল পায় আপোনালোকে জনাবচোন দেখিছে কিবা এটা মানে ক'ৰবাত পৰি থাকিবহে লাগে সেইটো কাম কৰিবলৈ মানে যাবই আৰু পাৰক নোৱাৰাওক একদম পাৰক নোৱাৰাওক আৰু কৰিবলৈ লাগিয়ে যাব নিজে খৰি পেলাই চিটি চিটিকৈ সৰু সৰুকৈ কেনেকৈ ফালিছে এতিয়া কাম কৰা ল'ৰা লাগে যদি আপোনালোকক কাৰোবাক ক'ব দেই এইফালে আমাৰ এইটো কাম কৰা ল'ৰা আহিছে ঘৰত কিতাপ পত্ৰ পঢ়িবলৈ মন নকৰে খালী কাম কৰিহে ভাল পায় হয় নহয় খুৰি ফেলে ভাল লাগিছে হিহি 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 দেখা ক'তো একো কৰিবলৈ নিজে আগবাঢ়ি যাবই নোৱাৰোঁ কোনোবাই মানে চিধা আগবাঢ়ি যাব আৰু কৰিবৰ কাৰণে মাছ আনিছিলে এইফালে মাছ দুযোৰমান লোৱা হ'ল এতিয়াখিনি মাছখিনি বাচি ই গুচি লওঁ বাচি গুচি ভাজিয়ে থ'ব লাগিব চাগৈ আৰু দিনকুৱাহে ভাজি থ'লে ভাল আৰু গধূলি তেতিয়া অলপ কামটো পাতল হৈ থাকে এইখিনি ধুনীয়া পুঠি মাছ মোৱা মাছ শিঙৰা মানে চব বিধায় মিক্স আৰু এয়া পুখুৰী সিঁচা মাছ এইখিনি বাচি লওঁ বাচি মেলি আৰু ভাজিব লাগিব সেয়া মাছখিনি বচা মেলা হৈ গ'ল হৈ গ'লত আৰু এতিয়া বোলো ভাজিয়ে থৈ দিওঁ আৰু গধূলি এতিয়া মানে কি পাঁচবেলা তিনিটা ভাজিলে আৰু গধূলিলৈ উজু হৈ থাকিব সেই গতিকে ভাজিয়ে থৈ দিম সেইবুলি ল'লোঁ আৰু এতিয়া ভাজি লওঁ এয়া মাছখিনি ভা ভজামেলা হৈ গ'ল আৰু দুজনমান থৈ দিলেও মানে কি আধা বজাকৈ সেইকেইজনী বেলেগ কিবা এটা বনাব লাগিব কি বনাম বাৰু দেখাম গধূলিকৈ বনাম এতিয়া বোলো এয়া এয়া ফুলৰ টাবতে দেখিছে এইবিলাক মা কি মানিমুনি হৈ আছে ধুনীয়াকৈ এতিয়া মানিমুনিখিনি বোলো উঘাৰ দি থওঁ এইখিনি খাব লাগিব এইফালে খুতুৰাও হৈছে আৰু এইফালে পদুনা ৰুইছিলোঁ পদুনাও হৈছে ধুনীয়াকৈ এজোপা আৰু এঠাইত ৰুইছোঁ এজোপা পদুমাহঁতকো দেখামা এতিয়া এয়া মানিমুনি দুডালমান উঘালি লওঁ উঘালি লৈ বোলো খাব লাগিব হৈছে মানিমুনি এইখিনি আৰু ইয়াত পদুনা দিছিলোঁ এজোপা ধুনীয়া হৈছে পদুনা ইয়াত পদুনাকৈ বজাৰৰ পৰা কিনি অনা খাব খোৱা হয় খোৱা তাৰপিছত আৰু এইবিলাক থালবিলাক এনেদৰে ৰুই দিলোঁ এতিয়া ধুনীয়া হয় ওলাইছে এইটো এইখিনি হৈ আছে মানিমুনি এইখিনিও বুটলি লওঁ বুটলি লৈ তাৰপিছত আকৌ অকণমান ওলাই যাব লাগিব আৰু এতিয়া মানি মানুহখিনি উঘালি বাৰু উঘালে পাছত এতিয়া বোলো অকণমান ওলাই যাওঁ মানে কি ভেদাইলতা দুটা মানুহ আনো বিচাৰি আৰু নৰসিংহ পাত দুখিলে মনো আনিব লাগে গোটেইখিনি মিক্স কৰি কিবা এটা বনাই খাব লাগিব আজি এতিয়া বোলো যাওঁ বাৰু ওলাই ইয়া ভেদাইলতা ইয়াতে ছিঙিবলৈ আহিলোঁ আৰু ইয়া আমাৰ ঘৰৰে আৰু কাষৰ ঘৰ ইয়াতে আছে ইয়াত জেও ধেৰ মোক আছে ঢেৰ আছিলে আগতে হেন্দালিখনত ভৰ্তি হৈ আছিলে এতিয়া নাই কাটি দিলে এতিয়া ছিঙি লওঁ তাৰপিছত আকৌ নৰসিংহ ছিঙি এয়া নৰসিংহৰ পাতখিনি ছিঙিলোঁ ছিঙি মেলি অকণমান আৰু বহিলোঁ এয়া তেওঁলোকৰ ঘৰতে আৰু ঘৰৰে হয় আমাৰ এইফালে বহিলো আৰু বহি চাহো একাপ দিলে এয়া পাছবেলা সময় চাহ একাপো খাই লওঁ এয়া আজি ঘৰৰ বাৰীতে থকা আৰু বন শাকে বোলে এসাঁজৰ খাওঁ গধূলি সাঁজটো সেইবুলি এইবিলাক যা যোগাৰ কৰি ল'লোঁ আৰু ভেদাইলতা নৰসিংহ পাতো আনিলোঁ এইখিনি মানিমুনি দেখিলেই নহয় গোটেইখিনি আৰু চাফ চিকুণ কৰি ল'লোঁ এতিয়া এইখিনি কি কৰিম মিক্সিত এটা পিচি ল'ম হা ইয়াৰ পেলাই মিক্সিটোখিনি পিছা হৈ গ'ল আৰু হৈ গ'ল এইফালে চাকনিখনতে বোলো চেকি থৈও মানে কি সি সীতাখিনি নিদিওঁ ৰসখিনিয়ে দিম সীতাখিনি দিলে সিমান খাবলৈ ভাল নালাগে শাকখিনি সেই গতিকে আৰু ৰসকে উলিয়াই লওঁ সৰ লগত বনাম দেখাম আৰু আপোনালোকে চাই থ'ব ভিডিঅ'টো আগলৈকে আৰু এতিয়া একেবাৰে গধূলি হ হ'ব হ'ল আৰু মানে গধূলি হৈছে সেইফালে বোলো জলপান এমুঠি খাই লওঁ সান্দহ আৰু মুড়ি দুটামান খাই লওঁ খাই মানে কি এয়া গাখীৰ আছিলে গৰম কৰি দিলোঁ আৰু এৱা গাখীৰ আছিলে এৱা গাখীৰ সৈতে বোলো খাই লওঁ খাই বৈ লাহেদেহে বনাম ভাটিডাল যা যোগাৰ কৰিয়ে থৈছোঁ নহয় বাতি এটা বনাবহে লাগে আৰু এতিয়া অকণমান খাই বৈ মানে ল'ৰাৰ লগত বহিব লাগিব আৰু যিহেতু ল'ৰাই নহ'লে কিতাপ নপঢ়ে বহি থাকিলে কিতাপ পঢ়ে আৰু এইফালে বেটায়ো খাই আছে বেটাই কিন্তু মেগী খাইছে দেই বেটাই মেগী আৰু গাখীৰ বনাই ল'লে মানে কি ই গাখীৰৰ লগত মেগী বনাই খাই খুব ভাল পায় এনেদৰে খাই মছলা দি খোৱাতকৈ মানে এনেদৰে খাই প্ৰায় খায় আৰু এতিয়া নিজে বনালে আৰু বনাই মেলি খাইছে ময়ূৰ জলপানহে খাইছোঁ সেই তেনেকৈ মেগী খাইছে ল'ৰা পঢ়াই মেলি এটালোঁ আৰু এটোৱা পাছতে আৰু এইফালে পাকঘৰলৈ আহিলোঁ জুইশালৈ আহিলোঁ আৰু এতিয়া বোলো ভাত পানীকেইটা বনাম দেখা মা দেখাই আছোঁ বাৰু কিহে বনাবলৈ লৈছোঁ হা আপোনালোকে ভিডিঅ'টোও চাই থাকক অকণো নকটাকৈ এইফালে দেখিছে এখন কেৰাহী মানে কি এইখন অথনি মাছ ভাজিছিল যে মাছ ভজা কেৰাহী আৰু ধুবলৈ নহ'ল এইখনতে বোলো এতিয়া বনাওঁ এয়া এইখিনি পিচি লোৱা এইয়া ৰসখিনি এতিয়া এইখিনি দি দিওঁ বইল বনাবলৈ লৈছোঁ গোটেইখিনি অকণমান সময় উতলাহ উতল আহিলে মাছখিনি দিম আৰু এইয়া আদা ৰচুন পিচি থৈছোঁ পিঁয়াজো পিচি পিচি থৈছোঁ আৰু সকলোখিনি দি দিম আলুও দি দিব লাগিব আলুও যিহেতু বইল কৰিছোঁ আলু দি দিম আৰু ইয়াতে এয়া এনেদৰে আজি গধূলি সাজটো বোলো বইল বনাই খাওঁ সেই গতিকে আৰু বইলকে বনাবলৈ ল'লোঁ এতিয়া পিচি থৈ আদা ৰচুনখিনি দি দিওঁ আদা ৰচুন মানে পিঁয়াজ সকলোখিনি আৰু দি দিওঁ মুখাতে পিচি থৈছিলোঁ দুভাগেটো তেল মৰা হ'লে পিঁয়াজটো তেলতে দি লৈহে দিম গতিকে তেল মৰা নাই যে সেইকাৰণে পিচি ল'লোঁ পিচি লৈ এতিয়া ইয়াতে দি দিছোঁ সেইখিনি উতলা হওক আলুখিনিও দিব লাগিব এয়া তেজপাতো দি দিছোঁ এখিলা আৰু এইফালে এইখিনি মাছ থৈছিলোঁ ধুনী মাছ দি দিওঁ আজি বোলো গধূলি সাজৰ এনেদৰে মাছৰ বইলকে খাওঁ সেই গতিকে ল'লে কোনে কোনে খাই এনেদৰে ভাল পায় কমেণ্টত জনাবলৈ নাপাহৰিব দেই আপোনালোকে কমেণ্ট এটা কৰিব কোনে কোনে বইল খাই ভাল পায় এতিয়া এইখিনি ধুনীয়াকৈ উতল আহিব লাগিব আলুখিনি দিয়া নাই আলু মানে কি প্ৰেছাৰ কুকাৰত দি দিছোঁ আলু হৈছে আৰু হুইছেল মাৰিছে অলপ পাছতে দি দিম আৰু এতিয়াখিনি বক বক কৰি উতলিবলৈ ধৰিছে আৰু এইফালে দি দিওঁ আলু আলু এই ফুল আলু হয় ফুল আলুটো খাবলৈ ভাল লাগে ফচফচীয়া হয় দি দিম আৰু আৰু নিমখ হালধি দিবলৈ আছে নিমখ হালধি দি দিম এতিয়া হা এইয়া মোৰ ভিডিঅ'টো জপনিকা পৰিব হ'ল আৰু দেই সেইফালে ভাতকেইটা বাঢ়িলে লওঁ খাবৰ কাৰণে এইফালে ভেদাইলাৰ নৰসিংহ মানিমুনি আৰু সৰু মাছৰ জোলকণৰ সৈতে বুলি খাওঁ এইফালে ৰাতিপুৱা খোৱা মানে চাটনি অকণমানো আছিলে আৰু এইফালে ফ্ৰাই মাছো আছিলে আৰু ইয়াহঁতে খাই লওঁ ভাতকেইটা